Hello guys, good morning. As you think about Quran books of the Quran, Muket when I would think it out and I get boy this. But I'm going to let Mugdom Sako do to the Nazi as his amulet. But I'm going to put something on it. I'm going to put it on it. I didn't know. মুম্বাই গ'লে মংগলে যাওঁ, মংগলবাৰ নগ'লে বুধবাৰে যাওঁ, তেনেকৈ এদিন এৰি এৰি কিনি গৈ আহোঁ আৰু। মাথাটো অলপ হেং মাৰিছে মানে, শুই উঠি ডাইক মানে বকিব নোৱাৰি মানে, অপাৰ অপাৰ লাগিছে মানে। আৰু নহয় কালি অলপ হেৰি হ'ল, অলপ খোৱা হৈ গ'ল যে গৰম পৰা বলে বুলি বিয়েৰ কেইটামান কাটি লৈছে, সেইটো কাৰণে বেছি মাথাটো অপাৰ অপাৰ লাগিছে। আৰু এই কি ক'ম বাৰু, এতিয়া ভিডিঅ'টো বনাই আছোঁ তেনেকৈ, 10টা ভিডিঅ' হ'লে মন্দিৰ চলাব বুলি কৈ মানে পে' কৰা হৈছে ন, সেইটো কাৰণে বনাই আছোঁ যি দি আৰু। আৰু নাই ন কি দিম নিজে, কণ্টেণ্ট বনাব হ'লেতো ভাবিব লাগিব, ৰিচাৰ্চ কৰিব লাগিব, সেইটোৰ ওপৰতে কণ্টেণ্টটো বনোৱা হ'ব। এতিয়াতো কণ্টেণ্ট ওপৰত হ'ব ন, এতিয়া মই কণ্টেণ্ট বনাই থাকিলে ইমান দিনটো ৱেইট কৰি পিনে পইচা দি দিয়া হ'ল, মানে লগা লগ যি পাইছোঁ সেইটোকে বনাইছোঁ আৰু। বাহিৰত ক'ত যাম মই, মানে ঘৰতে আৰু, ঘৰতেতো ইমান বাহিৰত দেখা নাই না। নাই বনোৱা কৈ এই পইচা সোমাই আছে তাত মোৰ 4000 টকা, 4000 টকা সোমাই আছে, পইচা উলিয়াব লাগিব ইউটিউবত। মই একো বনোৱা নাই, মই অকল এই কিবা কিবি কৰি আছোঁ। গৰম পৰা পৰিছে, খালি গা নুধুছোঁ মানে চুলি কাটি, গম পাইছেনে, গা ধু খাই মানে এপেণ্ডিক্সটো খতম। এতিয়া কি কৰিম কি নকৰিম ইয়াৰ পিছত ভাবিয়ে পোৱা নাই, কাম চাম নাই, পাগলা হৈ গৈছোঁ। সেইটো কাৰণে ইউটিউবত আহিছোঁ আৰু, আৰু সেইটো নহয় যে ইউটিউবত আহিলে পইচা পায়, পইচা নাপায় ন, ইমান ডাঙৰ ইউটিউবাৰ হ'ব লাগিব, সৰু ইউটিউবাৰ ক'ত পইচা হ'ব, মানুহ চিনি পাব লাগিব, ভিউ চাৰিব লাগিব, তেতিয়াহে ভিউ যদি নাহে মই ভিডিঅ' দিওঁ আপলোড, ভিউ চিউজ নাহে 10টা 5টা তেনেকৈ আহে। তো ইমান ৰিচাৰ্চ কৰিব লাগিব কোনটো কণ্টেণ্ট বনালে মানে ওপৰলৈ যাব, ইমান মানে ইমান চাব লাগিব, চাবতো লাগিব পুৰা। ভাবোঁ কি হ'ব কি নহ'ব, চুলটো কালি কাটিলোঁ কেনেকৈ লাগিছে বাৰু, ঠিকে ন। এতিয়া মই কণ্টেণ্ট চণ্টেণ্ট নাই, যি পাইছোঁ সেইটোকে দিছোঁ, কাৰণ 10টা ভিডিঅ' লাগে ন, সেইটো ক্ৰাইটেৰিয়াটো মতলব মানে এজন মানুহক পইচা দি থোৱা আছে মই এজন অন কৰিবলৈ, তো তাৰ মতে 10টা ভিডিঅ' লাগে 4 মিনিটৰ ওপৰত, 10 মিনিট মানে বনাই আছোঁ যেতিয়া, সেয়া দেখিবই চাবই এতিয়া এনেকুৱা ভিডিঅ' 10টা বনাইছোঁ, নাই কণ্টেণ্ট ৰিচাৰ্জ কৰি দিয়া নাই, এনেকুৱা অলপ টাইম লাগিব ন, এতিয়া ভাব চাব লাগিব, কণ্টেণ্ট বনাব টাইম লাগিব, যাব লাগিব ক'ৰবাত, কণ্টেণ্ট নহয় ডাইৰেক্ট যি পাইছোঁ সেইটোকে বনাইছোঁ। এতিয়া কণ্টেণ্ট বনাবলৈ সময় নাই ন, পইচা দি দিলোঁ মই, তো কামটো হ'ব লাগে সেইটো।